নমস্কাৰ বন্ধু বান্ধৱীসকল। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি এটা সফল জীৱন বিচাৰে, জীৱনত যদি বহুত আগুৱাই যোৱাটো বিচাৰে, টকা পইচা আৰু সফলতা যদি কাষতে থকাটো বিচাৰে, তেন্তে এনে কিছু কথা আছে যিবোৰ আপুনি আজিয়ে চিন্তা কৰা বন্ধ কৰিব লাগিব। এইবোৰ কথা আপুনি নিশ্চয় চিন্তা কৰে চাগৈ, আৰু যাৰ বাবে জীৱনত আগুৱাই যাব নোৱাৰে। তেনেহ'লে কোনকেইটা সেই কথা জানো আহক বন্ধু বান্ধৱীসকল। প্ৰথম কথাটো হৈছে, যিটো আপুনি আজিৰ পৰাই চিন্তা কৰা বাদ দিব লাগিব, সেইটো হ'ল, মই এইটো কাম কৰিব নোৱাৰিম। যদি আপুনি জীৱনত সফল হ'ব বিচাৰে, তেন্তে আপুনি এই কথাষাৰ আঁতৰাব লাগিব, কিয়নো যেতিয়াই আমি কোনো কাম কৰাৰ সময়ত এইটো ভাবোঁ যে মই এইটো কৰিব পাৰিম নে নোৱাৰিম, তেতিয়া সেই কামটো সম্পূৰ্ণ হোৱাৰ সম্ভাৱনা নোহোৱা হৈ পৰে আৰু তেতিয়া আমাৰ আত্মবিশ্বাস ভাঙি যায়। সেই কামটো কৰাৰ সময়ত যদি অকণমানো অসফল হওঁ, তেতিয়া আমি ভাবিবলৈ লওঁ যে মই জানোৱেই মই এই কামটো কৰিব নোৱাৰিম। বন্ধু বান্ধৱীসকল, এইটো কথা এতিয়াৰ পৰাই ভাবিবলৈ বাদ দিব লাগিব। কাম সৰু হওক বা ডাঙৰ, মাত্ৰ এইটো ভাবিব লাগে যে কামটো কেনেকৈ কৰিম। পৃথিৱীত এনে কোনো কাম নাই যিটো নিজৰ ইচ্ছা শক্তিৰে কৰিব নোৱাৰি। দ্বিতীয় কথাটো হ'ল, যিটো আজিৰ পৰাই চিন্তা কৰা বাদ দিব লাগিব, সেইটো হ'ল, মানুহে কি ক'ব বা বদনামৰ ভয়। বন্ধু বান্ধৱীসকল, যদি আপুনি সমাজৰ কথা চিন্তা কৰি আগুৱাই যায়, তেন্তে জীৱনত কেতিয়াও সফল নহ'ব, আপুনি জীৱনত একো কৰিব নোৱাৰিব। সমাজে প্ৰথমে আপোনাৰ কামক লৈ হাঁহিব, ঠাট্টামস্কাৰ কৰিব, তেতিয়াও যদি আপুনি আগুৱাই যায়, তেতিয়া আপোনাৰ বিপৰীতে ক'ব, খং কৰিব, আপোনাৰ ইমেজ বেয়া কৰিবলৈ চেষ্টা কৰিব। কিন্তু তেতিয়াও যদি আপুনি হাৰ নামানি আগুৱাই গৈ যেতিয়া সফল হ'ব, তেতিয়া ক'ব যে আমি জানোৱেই এই ল'ৰাটো জীৱনত এদিন সফল হ'ব। গতিকে ছ'চাইটি, সমাজৰ ভয় নিজৰ মনৰ পৰা আঁতৰাই দিয়ক। পানীৰ পৰা বিজুলী উৎপাদন, বতাহত উৰিব পৰা কথা, এনেবোৰ কথাকো লৈ সম্ভৱত সমাজে প্ৰথমে হাঁহিছিল। গতিকে এইটো ভয় মনৰ পৰা আঁতৰাই লওক, মাত্ৰ আপোনাৰ নিজৰ ওপৰত বিশ্বাস থাকিব লাগিব যে মই যি কৰি আছোঁ সঠিক কৰিছোঁ। আৰু অন্যই যি কয় কৈ থাকক, তাৰ প্ৰভাৱ আপোনাৰ গাত পৰিব নিদিব। তৃতীয় কথাটো হ'ল, যিটো আপুনি আজিৰ পৰাই চিন্তা কৰা বাদ দিব লাগিব, সেইটো হ'ল, নিজকে ডাঙৰ বুলি ভবাটো। বন্ধু বান্ধৱীসকল, যদি আপুনি সফলতাৰ শিখৰলৈ যাব বিচাৰে আৰু তাত বৰ্তি থাকিব বিচাৰে, তেন্তে নিজকে কেতিয়াও ডাঙৰ বুলি নাভাবিব। আনৰ আগত এইটো কেতিয়াও অহংকাৰ নকৰিব যে আপুনি আনতকৈ ডাঙৰ। কোনো কোনো ব্যক্তিয়ে অলপ সফলতা প্ৰাপ্ত কৰিয়েই এইটো ভাবে যে তেওঁ বহুত ডাঙৰ মানুহ হৈ গ'ল আৰু আন সকলোবোৰ তেওঁৰ আগত সৰু। এনে ব্যক্তিৰ কেৰিয়াৰ সফলতা বেছি সময় নাথাকে, কিয়নো সময় বহুত সোনকালে সলনি হয়। গতিকে কেতিয়াও নিজকে ডাঙৰ মানুহ বুলি ভাবি বতাহত উৰি ফুৰিব নালাগে। কেতিয়াও এইটো ভাবিব নালাগে যে মই এইটো কৰিলোঁ সেইটো কৰিলোঁ, মাত্ৰ সকলোবোৰ কৰি যাব লাগে, পিছলৈ ঘূৰি নাচাই সদায় আগুৱাই যাব লাগে। বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই। ধন্যবাদ।